নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আমি ক্লাছ 10ৰ ইংলিছৰ যি স্পেচিয়েল ক্লাছ কৰি আছিলোঁ আৰু সেই ক্লাছত আমি তোমালোকৰ যিটো 2 নম্বৰ লেসন নেলসন মেণ্ডেলাৰ লং ৱাক টু ফ্ৰীডম সেই পাঠটো আলোচনা কৰি আছিলোঁ তো আজি আমি যিখিনি তাৰ পৰা ৰৈ গৈছে সেইখিনি আমি আলোচনা কৰিম তোমালোকে চাই যাবা পেজ নাম্বাৰ 20 যিটো second paragraph আছে তাৰ পৰা চাবা that day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid তো ইয়াতে কৈছে যে সেই দিনটো মানে যিটো তেওঁলোকৰ এতিয়া নতুন এখন সৰকাৰ গণতান্ত্ৰিক সৰকাৰ গঠন কৰিবলৈ গৈ আছিল হয় নহয় এনে আৰম্ভণি অনুষ্ঠান আছিল আৰু সেই অনুষ্ঠানটো কথাই কৈছে যে সেই দিনটো আহি পাইছে হি about through the unimaginable sacrifices of thousands of my people মোৰ নিচিনা মানুহৰ হাজাৰ মোৰ নিচিনা মানুহৰ যি অকল্পনীয় স্যাক্ৰিফাইস ত্যাগ সেই ত্যাগৰ বাবে আজিৰ এই দিনটো আহি পাইছে তাৰমানে মোৰ নিচিনা মানে তেখেতৰ নেলসন মেণ্ডেলা বৰ্ণৰ যিসকল কৃষ্ণাংগ লোক আছিল কলা বৰ্ণৰ লোক আছিল সেই কথা ক'বলৈ গৈ মোৰ নিচিনা বুলি ইয়াতে কৈছে দেই যে তেখেতৰ নিচিনা কলা বহুতো মানুহৰ হাজাৰ মানুহৰ যি অকল্পনীয় ত্যাগ স্যাক্ৰিফাইস এই ত্যাগৰ বাবে আজিৰ এই দিনটো আহি পাইছে people whose suffering and courage can never be counted or repaid আৰু সেই মানুহবোৰৰ যি দুখ কষ্ট হৈছিলে তেওঁলোকৰ যি সাহস সেইবোৰ কেতিয়াও গণনা কৰিব নোৱাৰি আৰু সেইবোৰ কেতিয়াও ৰিপেড কৰিব বা পৰিশোধ কৰিব নোৱাৰি I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. ইয়াতে কৈছে যে I felt that day as I have on so many other days. সেই দিনাখনি মই অনুভৱ কৰিছিলোঁ as I have on so many other days. আগতে মই যেনেদৰে অনুভৱ কৰিছিলোঁ সেই দিনাখনো মই একে ধৰণৰ কথা এটাই অনুভৱ কৰিছিলোঁ হেতু হৈছে যে কি that I was simply the sum of all those African patriots who had gone before me. মই মাত্ৰ কেৱল সেই যিসকল আফ্ৰিকান পেট্ৰিয়টছ আছিলে আফ্ৰিকা দেশখনক লৈ ভাল পোৱা দেশপ্ৰেমিক আছিলে সেই দেশপ্ৰেমিকসকলৰ মাজৰ এজন মই কিন্তু সেই আফ্ৰিকান যিসকল দেশপ্ৰেমিক আছিল সেইসকল কিন্তু মোৰ আগতে তেওঁলোক গুচি গৈছে তাৰমানে তেওঁলোক মৃত্যু হৈছে এই আপাৰ্থাইডৰ বিৰুদ্ধে যুঁজ দি মৃত্যু হল নহয় বহুতৰ গতিকে সেই মৃত্যু হৈ যোৱাৰ যিসকল লোক আছিল তেওঁলোকৰ মাজৰো এজন বুলি তেখেতে কৈছে that long and noble line ended and now began again with me আৰু এই নোবেল লাইনটো তাৰমানে সেই মহান লোকসকলৰ যিটো শাৰী তেওঁলোকো শেষ হৈছে তাৰমানে তেওঁলোক মৃত্যু হৈছে and now began again with me আৰু এতিয়া মোৰ পৰা পুনৰ আৰম্ভ হৈছে সেই নতুন চৰকাৰখন I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought আৰু মই যথেষ্ট দুখ অনুভৱ কৰিছোঁ মই যথেষ্ট দুখী হৈছোঁ যে I was not able to thank them মই তেওঁলোকক আজি ধন্যবাদ জনাবলৈ সক্ষম হোৱা নাই and that they were not able to see what their sacrifices had wrought আৰু আনকি তেওঁলোকৰ যি মহান বলিদান তেওঁলোকৰ যি ত্যাগ সেই ত্যাগৰ বাবে আজি কি লাভ কৰা হ'ল হেতু তেওঁলোকে দেখিবলৈ নাপালে গতিকে সেই ক্ষেত্ৰত নেলসন মেণ্ডেলাই যথেষ্ট কষ্ট পাইছে ঠিক আছে তাৰ পিছত নেক্সটটো চোৱা the policy of apartheid created a deep and lasting wound in my country and my people এই যি আপাৰ্থাইডৰ যিখিনি নীতি নিয়ম আছিলে সেই নীতি নিয়মবোৰে মোৰ দেশৰ যিসকল মোৰ বৰ্ণৰ লোক আছিল কলা বৰ্ণৰ লোক আছিল সেই লোকসকলৰ অন্তৰত বৰ বিৰাট এক আঘাত প্ৰদান কৰিছিল আঘাত দিছিল all of us will spend many years if not generations recovering from that profound hurt আৰু আমি সকলোৱে এই যি আপাৰ্থাইডৰ যিখিনি নীতি নিয়মৰ যিমানখিনি আমি কষ্ট পাইছিলোঁ এই কষ্টবোৰৰ পৰা সকাহ পাবলৈ আমাৰ বহু বছৰ আমি কটাব লাগিব হয়তো পুৰুষ ধৰি আমি কটাব লাগিব সেই যি কষ্ট আমি পাইছিলোঁ সেই কষ্টৰ পৰা অলপ হলেও ৰিকভাৰ পাবলৈ সকাহ পাবৰ কাৰণে আমি বহুদিন
বহু বছৰ কটাব লাগিব তাৰমানে তেওঁলোকে ইমানেই কষ্ট পাইছিলে সেই এপাৰ্থাইড ছিষ্টেমটোক লৈ পিনি তেওঁলোকে পটককৈ সেই বস্তুটো পাহৰিব নোৱাৰে সেই কষ্টখিনি কথাটো বুজি পাইছা তেওঁলোকৰ অন্তৰত সেই কষ্টখিনি কথা বহু বছৰ বছৰ ধৰি থাকিব সেই কথাটোৱে নেলছন মেণ্ডেলাই কৈছে but the decades of oppression and brutality had another unintended effect and that was that it produced the Oliver Tambo's the Walter Sisulu's the Sif Lutulis the Yusuf Dadus the Bram Fisher's the Robert Sopkius of our time আৰু but the decades of oppression and brutality আৰু সেই যি দমন বা অত্যাচাৰ হৈছিল সেই অত্যাচাৰৰ ফলস্বৰূপেই হয়তো কিছুমান মহান ব্যক্তিৰ জন্ম হৈছিল যেনে কৈছে অলিভাৰ টেম্বুজ ৱাল্টাৰ চিচুলুজ চিফ লুথুলিজ ইউচুফ ডেডোজ ব্ৰেম ফিচাৰ্ছ ৰবাৰ্ট চবকুজ সেইসকলৰ জন্ম হৈছিল মেন অফ ছাচ এক্সট্ৰা অৰ্ডিনাৰী ইয়াতে পিকচাৰসমূহ দি দিছে লোককেইজনৰ তোমালোকে চাই ল'ব পাৰিবা courage, wisdom and generosity that their like may never be known again আৰু তেওঁলোকৰ যি সাহস তেওঁলোকৰ যি জ্ঞান তেওঁলোকৰ যি জেনেৰচিটি বা তেওঁলোকৰ যি দয়াশীল তেওঁলোকৰ যি উদাৰতা মন সেই তেনেকুৱা নিচিনা চাগে আৰু মানুহ এই পৃথিৱীত নোলাব তেনেকুৱা মানুহ চাগে চিনি পোৱা নাযাব বা নোলাব perhaps it requires such a depth of operation to create such heights of character আৰু হয়তো ঘূৰ অত্যাচাৰ হ'ব লাগিব তেতিয়া ঘূৰ অত্যাচাৰ হ'লেহে এনেকুৱা ধৰণৰ ভাল মহান ব্যক্তিৰ জন্ম হয় তাৰমানে অত্যাচাৰৰ বিৰুদ্ধে যুঁজ দিবলৈ হয়তো তেনেকুৱা মহান ব্যক্তিৰ জন্ম হয় বহুত ঘূৰ দমন হ'ব লাগিব ঘূৰ অত্যাচাৰ হ'ব লাগিব তেতিয়াহে হয়তো এনেকুৱা চৰিত্ৰৰ মানুহ জন্ম হয় তেনেকৈ বুলি নেলছন মেণ্ডেলাই কৈছে My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. তাৰপিছত কৈছে নেলছন মেণ্ডেলাই যে তেখেতৰ দেশখন মাই কাণ্ট্ৰি মানে এতিয়া নেলছন মেণ্ডেলাই যিহেতু তেখেতৰ অট'বায়'গ্ৰাফিখনৰ পৰা তুলি অনা হৈছে গতিকে মাই কাণ্ট্ৰি মানে নেলছন মেণ্ডেলাই কৈছে দেই যে তেখেতৰ যিখন দেশ সেই দেশখন ৰিচ ইন দ্য মিনাৰেলছ এণ্ড জেমছ খনিজ দ্ৰব্য আৰু মণিমুকুতাৰ বাবে বিখ্যাত যিখিনি লাই বিনেথ ইট চইল যিখিনি সেই চাউথ আফ্ৰিকাৰ মাটিৰ তলত আছে But I have always known that its greatest wealth is its people finer and truer than the purest diamonds. কিন্তু মই এই কথাটো সদায় জানি আহিছোঁ যে আচলতে আমাৰ দেশৰ আটাইতকৈ মহান সম্পদবোৰ হৈছে মানুহবোৰ মহান সম্পদেই হৈছে মানুহবোৰ যিসকল সত্যবাদী যিবোৰ সঁচা ভাল মানুহ তেওঁলোক পিয়ৰেষ্ট ডায়মণ্ডতকৈও ভাল বুলি কৈছে ডায়মণ্ডতকৈও বেছি ভাল বুলি কৈছে মূল্যৱান বুলি কৈছে It is from these comrades in the struggle that I learn the meaning of courage. আৰু মই সেই কমৰেড এই সংগীসকলৰ পৰাই ষ্ট্ৰাগল কৰি থকাৰ সময়ত যুদ্ধত ব্যস্ত হৈ থকা এই কমৰেডসকলৰ বন্ধুবৰ্গৰ পৰাই মই কাৰেজৰ প্ৰকৃত অৰ্থটো বুজিব পাৰিছিলোঁ শিকিছিলোঁ Time and again I have seen men and women risk and give their lives for an idea. মই বাৰে বাৰে দেখিছিলোঁ যে পুৰুষ আৰু মহিলাসকলে তেওঁলোকৰ এটা আইডিয়াৰ বাবেও তেওঁলোকে জীৱন হেৰুৱাব লগা হৈছিল I have seen men stand up at attacks and torture without breaking showing a strength and resilience that defies the imagination আৰু মই দেখিছিলোঁ যে যদিও খুব অত্যাচাৰ হৈছিলে এই কলাবৰ্ণৰ লোকসকলৰ মাজত তথাপিও কিন্তু তেওঁলোক ভাগি পৰা নাছিলে বৰঞ্চ তেওঁলোক সাহস আৰু ধৈৰ্যৰে আগবাঢ়ি গৈছিলে যিটো কল্পনাৰো অতীত এইটো যিটো কল্পনাই কৰিব নোৱাৰে ইমান কষ্ট পাইছিলে তেওঁলোকক ইমান অত্যাচাৰ কৰিছিলে তথাপিও কিন্তু তেওঁলোক কেতিয়াও ভাগি পৰা নাছিলে বৰঞ্চ তেওঁলোকে সাহস আৰু ধৈৰ্যৰে আগুৱাই গৈছিলে I learned that courage was not the absence of fear but the triumph over it The brave man is not he who does not feel afraid, but he who conquers that fear. আৰু মই বুজি পাইছিলোঁ মই শিকিছিলোঁ যে কাৰেজ মানে সাহস মানে ভয়ৰ অনুপস্থিতিক নুবুজায় ভয়ৰ উপস্থিতিত জয় লাভ কৰাটোহে কাৰেজ বা সাহস বুজায়
দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেইড সাহসী মানুহ বুলি ক'লে সেইজন মানুহক নুবুজায় যিয়ে ভয় নকৰে বাট হি হু কনকুৱেষ্ট ডেট ফিয়াৰ কিন্তু সেইজনহে ব্যক্তি যিজনে সেই ভয়কো জয়ী কৰে সেইজনহে প্ৰকৃত সাহসী মানুহ ইয়াতে কি ক'ব বিচাৰিছে মই তোমালোকক একেবাৰে সহজ এটা উদাহৰণসহ বুজাব বিচাৰিছোঁ যে কাৰেজ মানে হৈছে ভয়ৰ অনুপস্থিতিক বুজায় ভয়ৰ উপস্থিতিক বুজায় য'ত ভয় থাকিব তাত কিবা এটা কৰাটোহে সাহস বুলি কোৱা হ'ব কিন্তু যদি ভয়ৰ উপস্থিতি নাথাকে তেতিয়াহ'লে সেইটো সাহস বুলি কোৱা নাযায় উদাহৰণস্বৰূপে চাবা ধৰি লোৱা তুমি পাহাৰত তুমি চাইকেল চলাইছা গোটেই খলা বোমা কেনেবাকৈ যদি তোমাৰ চাইকেলখন যদি শ্লিপ হৈ যায় পিছল খাই যোৱা তেনেহ'লে তুমি গৈ একদম তলত পৰিবাগে তুমি মৃত্যু হৈ যাবা এতিয়া কি হ'ল তুমি যদি সেই তেনেকুৱা পাহাৰ এখনত যদি চাইকেলখন চলাই যোৱা তেতিয়াহ'লে মই তেতিয়া ক'ম বা ইয়াৰ কিন্তু বহুত সাহস আছে দেই কিন্তু যদিহে তুমি প্লেইন এৰিয়াত যদি চাইকেলখন লাহে লাহে চলাই যোৱা তেতিয়াহ'লে জানো কোনোবাই তোমাক এই বহুত সাহস দেই ইয়াৰ তেনেকৈ বুলি ক'ব জানো নিশ্চয় নকয় গতিকে এই যে পাহাৰত যে চলাওঁতে ইয়াৰ বহুত সাহস বুলি কেলৈ ক'লে কাৰণ তাত ভয়ৰ উপস্থিতি আছে কেনেবাকে তুমি যদি পৰি যোৱা তেতিয়াহ'লে তুমি আঘাত পাবা হয়নে নহয় গতিকে তাত ভয়ৰ উপস্থিতি থকাৰ কাৰণে তোমাক বহুত সাহসী দেই বুলি আখ্যা দিয়া হৈছে কিন্তু প্লেইন এৰিয়াত তুমি যেতিয়া চাইকেলখন লাহে লাহে চলাই ফুৰিবা তেতিয়াতো তোমাক কেতিয়াও নকয় বা ইয়াৰ কিন্তু বহুত সাহস দেই বুলি হয় নহয় গতিকে এইটো কথাই কৈছে যে ভয়ৰ উপস্থিতি থাকিলেহে সাহস বুলি কোৱা হয় ভয়ৰ অনুপস্থিতিক সাহস নহয় ঠিক আছে আৰু ব্ৰেভমেন বুলি সেইজনক কোৱা হয় যিজনৰ ভয় নথকা তেনেকুৱা নহয় ভয়টো থাকে কিন্তু সেই ভয় থকা স্বত্তেও জয়ী হয় ঠিক আছে উদাহৰণটো নিশ্চয় বুজি পালা বাৰু আগৰ দশা আমি আগবাঢ়িছোঁ No one is born hating another person because of the color of his skin or his background or his religion. কোনো মানুহে জন্মতে মানুহৰ বৰ্ণক লৈ পিনি বা বেকগ্ৰাউণ্ডক লৈ বা ৰিলিজন ধৰ্মক লৈ পিনি কোনো মানুহে জন্মতে ঘৃণা কৰিবলৈ শিকি নাহে People must learn to hate and if they can learn to hate they can be taught to love for love comes more naturally to the human heart than its opposite. আৰু মানুহে ঘৃণা কৰিবলৈ শিকিবই লাগিব তেতিয়াহে ঘৃণা কৰিব পাৰে আৰু যিহেতু যদিহে ঘৃণা কৰিবলৈ শিকিবই পাৰে তেতিয়াহ'লে তেওঁলোকেতো ভাল পাবলৈও শিকিব পাৰে যিহেতু ভাল পোৱা প্ৰেম ভাৱটো মানুহৰ অন্তৰলৈ নেচাৰেলি আহে ঘৃণা ভাৱতকৈ Even in the grimmest times in prison when my comrades and I were pushed to our limits I would see a glimmer of humanity in one of the guards আৰু আনকি মই যেতিয়া প্ৰিজনত আছিলোঁ মোৰ কমৰেডসকলৰ মোৰ সংগীসকলৰ সৈতে যেতিয়া মই কাৰাগাৰত আছিলোঁ সেই সময়ত সেই তাত যিসকল গাৰ্ড আছিল গাৰ্ডসকলৰ মাজতো এজন মানুহৰ মনত মই মানুহৰ কি বুলি কয় যি মানৱীয় গুণ মানৱীয়তা মই অলপ সময়ৰ বাবে দেখা পাইছিলোঁ Perhaps just for a second যদিও এক ছেকেণ্ডৰ কাৰণে এক মুহূৰ্তৰ কাৰণে মই সেই গাৰ্ডজনৰ কি বুলি কয় মানৱীয় গুণটো দেখা পাইছিলোঁ মানৱীয়তা দেখা পাইছিলোঁ but it was enough to reassure me and keep me going কিন্তু সেইটোৱে মোক সাহস দিয়াইছিলে শক্তি প্ৰদান কৰিছিলে মোৰ কাৰ্যত আগবাঢ়ি যাবলৈ Man's goodness is a flame that can be hidden but never extinguished মানুহৰ যিটো গুডনেছ সততা সেই সততাটো শিখাৰ দৰে ফ্লেমৰ দৰে that can be hidden but never extinguished যিটো হিডেন লুকুৱাই ৰাখিব পাৰি কিন্তু ইয়াক কি বুলি কয় সম্পূৰ্ণৰূপে নিৰ্বাপিত কৰিব নোৱাৰি ঠিক আছে Next আছে in life every man has twin obligations to his family to his parents to his wife and children In life every man has twin obligation জীৱনত মানুহ এজনৰ জীৱনত দুটা দায়বদ্ধতা থাকে obligations থাকে আৰু সেই তাতে প্ৰথম অব্লিগেশ্যনটো হৈছে পৰিয়ালৰ প্ৰতি পৰিয়াল বুলি কোৱাৰ লগে লগে মাক দেউতাক ঘৈণীয়েক ল'ৰা ছোৱালীৰ প্ৰতি ঠিক আছে আৰু দ্বিতীয়টো অব্লিগেশ্যন হৈছে দায়বদ্ধতা হৈছে and he has an obligation to his people his community his country আৰু দ্বিতীয়টো অব্লিগেশ্যন হৈছে জনসাধাৰণৰ বাবে থাকে নিজৰ কমিউনিটি সম্প্ৰদায়ৰ বাবে থাকে আৰু দেশখনৰ প্ৰতি দায়িত্ব থাকে গতিকে টুইন অব্লিগেশ্যন দুটা এই দুটা ঠিক আছে ইন এ চিভিল এণ্ড হিউমেন society each man is able to fulfill those obligations according to his own inclinations and abilities আৰু এখন চিভিল আৰু হিউমেন এখন
সভ্য আৰু মানৱীয় সমাজত সাধাৰণ এখন সমাজত প্ৰত্যেকজন মানুহেই সেই অব্লিগেশ্যনছ দুটা ফুলফিল কৰিব পাৰে তেখেতৰ সামৰ্থ্য অনুসৰি সেই যি দুটা দায়বদ্ধতা আছে সেই দায়বদ্ধতা দুটা ফুলফিল কৰিব পাৰে ঠিক আছে সামৰ্থ্য অনুযায়ী but in a country like South Africa it was almost impossible for a man of my birth and color to fulfill both of those obligations কিন্তু মোৰ দেশ সাউথ আফ্ৰিকাত it was almost impossible for a man of my birth মোৰ বৰণৰ যিসকল মোৰ বৰণৰ লোক জন্ম হৈছে সেইসকলে কিন্তু এই দুটা অব্লিগেশ্যন ফুলফিল কৰাটো একেবাৰে অসম্ভৱ হয় ইম্পসিবল হয় ইন সাউথ আফ্ৰিকা এ মেন অফ কালাৰ হু এটেম্পটেড টু লিভ এজ এ হিউমেন বিং ৱাজ পানিছড এণ্ড আইচলেটেড আৰু সাউথ আফ্ৰিকাত কি হয় মোৰ নিচিনা মানুহবোৰে তাৰমানে কি বুলি কয় নেলছন মেণ্ডেলা বৰ্ণৰ যিসকল কলা বৰ্ণৰ লোক আছিল তেওঁলোকে কি কৰে যদিহে তেওঁলোক হু এটেম্পটেড টু লিভ এজ এ হিউমেন বিং ৱাজ পানিছড এণ্ড আইচলেটেড যদিহে মানুহ হিচাপে যদি তেওঁলোকে থাকিব বিচাৰে দেশখনত জীয়াই থাকিব বিচাৰে তেতিয়াহ'লে তেওঁলোক কি কৰা হয় তেওঁলোকক শাস্তি দিয়া হয় আৰু আইচলেটেড কৰি দিয়া হয় অকলশৰীয়া কৰি দিয়া হয় In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. আৰু কি হৈছে যে সাউথ আফ্ৰিকাত যদি তেওঁৰ যদি এজন কলা মানুহে যদি জনসাধাৰণৰ বাবে যদি ডিউটি কৰিবলৈ কিবা কৰ্তব্য কাম কৰিবলৈ যদি আগবাঢ়ি যায় তেতিয়াহ'লে তেখেতক পৰিয়ালটোৰ পৰা খেদি পঠিওৱা হয় আৰু সন্ন্যাসী জীৱন কটাবলৈ বাধ্য কৰোৱা হয় I did not in the beginning choose to place my people above my family, but in attempting to serve my people I found that I was prevented from fulfilling my obligations as a son, a brother, a father and a husband. আৰু প্ৰথম অৱস্থাত মই আৰম্ভণিতে মোৰ পৰিয়ালটোতকৈ জনসাধাৰণসকলক মোৰ বৰ্ণৰ বাকী লোকসকলক মই আগস্থান দিয়া নাছিলোঁ উচ্চ স্থান দিয়া নাছিলোঁ মই পৰিয়ালটোৰ কাৰণে চিন্তা কৰিছিলোঁ but in attempting to serve my people I found that I was prevented from fulfilling my obligation as a son, a brother, a father and a husband. আৰু যেতিয়াই মই মোৰ বৰ্ণৰ লোকসকলৰ কাৰণে যেতিয়াই মোৰ বৰ্ণৰ লোকসকলক সেৱা আগবঢ়াবলৈ আগবাঢ়ি আহিছিলোঁ তেতিয়া কিন্তু মই এজন পুত্ৰ হিচাপে এজন ভাতৃ হিচাপে এজন দেউতাক হিচাপে আৰু এজন গিৰিয়েক হিচাপে যি দায়িত্ব কৰ্তব্য থাকে সেইখিনি কৰাত মই বাধাৰ সন্মুখীন হৈছিলোঁ I was not born with a hunger to be free. I was born free in every way that I could know. মই যেতিয়া জন্ম হৈছিলোঁ তেতিয়া মই জন্ম হওঁতে স্বাধীনতাৰ ভোক লৈ জন্ম হোৱা নাছিলোঁ নেলছন মেণ্ডেলাই কৈছে দেই I was born free মই সম্পূৰ্ণ মুক্তভাৱে স্বাধীনভাৱে জন্ম হৈছিলোঁ ফ্ৰী ইন দ্য এভৰিৱে সকলো ক্ষেত্ৰতে স্বাধীন আছিলোঁ ডেট আই কুড ন' মই জনামতে সকলো ক্ষেত্ৰতে মই স্বাধীন আছিলোঁ জন্ম হোৱাৰ পিছতে ফ্ৰী টু ৰান ইন দ্য ফিল্ডছ নিয়েৰ মাই মাদাৰ্ছ হাৰ্ট মোৰ ঘৰৰ যিটো জুপুৰি ঘৰ আছিলে সেই জুপুৰি ঘৰৰ কাষত যিখন পথাৰ আছিলে সেই পথাৰত মই মুক্ত মনেৰে স্বাধীনভাৱে মই দৌৰি ফুৰিব পাৰিছিলোঁ ফ্ৰী টু ছুইম ইন দ্য ক্লিয়াৰ ষ্ট্ৰীম ডেট ৰেন থ্ৰু মাই ভিলেজ মোৰ গাঁওখনৰ মাজেৰে যিটো নিজৰা বৈ গৈছে সেই নিজৰাত মই সাঁতুৰিব পাৰিছিলোঁ ফ্ৰী টু ৰ'জ মেলিজ আণ্ডাৰ দ্য ষ্টাৰ্ছ এণ্ড ৰাইড দ্য ব্ৰড বেকছ অফ শ্ল' মুভিং বুলছ আৰু মই আকাশৰ তৰাবোৰ চাই ৰাতিৰ আকাশৰ তলত খোজকাঢ়ি ঘূৰি ফুৰিব পাৰিছিলোঁ আৰু মই যি খাৰ গৰু সেই খাৰ গৰু পিঠিত উঠি লৈ পিনি ঘূৰি ফুৰিবলৈ পাৰিছিলোঁ সেই স্বাধীনতাখিনি মই লাভ কৰিছিলোঁ এজ লং এজ আই অবেড মাই ফাদাৰ এণ্ড এবাইডেড বাই দ্য কাষ্টমছ অফ মাই ট্ৰাইব আই ৱাজ নট ট্ৰাভেল বাই দ্য লজ অফ মেন অৰ গুড আৰু যেতিয়ালৈকে মই মোৰ দেউতাক মানি চলি আহিছিলোঁ তাৰমানে যেতিয়ালৈকে সৰু আছিলোঁ সাধাৰণতে কি হয় যেতিয়া সৰু হৈ থাকে তেতিয়াই দেউতাকৰ প্ৰত্যেকটো কথাই মানি চলে হয়নে নহয় ডাঙৰ হোৱাৰ পিছত সাধাৰণতেতো প্ৰত্যেকটো কথাই নামানে নিজৰ মতেও কৰে হয়নে নহয় গতিকে যেতিয়ালৈকে নেলছন মেণ্ডেলাই দেউতাকক মানি চলিছিলে তেতিয়ালৈকে তেখেতে একো ট্ৰাবল পোৱা নাছিলে মেনৰে হওক বা মানুহে হওক বা ভগৱানৰ হওক একো ক্ষেত্ৰত একো ট্ৰাবল বা একো কষ্ট পোৱা নাছিলে ঠিক আছে তো আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম আৰু এটা ভিডিঅ'তে এই লেচনটো আলোচনা কৰা শেষ হ'ব তাৰ পিছতে যিহেতু প্ৰশ্ন উত্তৰ এই পাঠটো দিবলৈ থাকি গৈছে নেক্সট ভিডিঅ'টো দিয়াৰ পিছতে আমি ইয়াৰ প্ৰশ্ন উত্তৰবোৰ আমি
সলভ কৰিম আৰু মই আগতে তোমালোকে যিসকলে আগৰ ভিডিঅ'বোৰ চাইছা নিশ্চয় গম পাইছা আমি কেৱল মাত্ৰ টেক্সচুৱেল নহয় বৰঞ্চ পাঠৰ মাজৰ যিমানখিনি কুৱেশ্যনছ ওলাব পৰা যায় পৰীক্ষাত যাতে আমি প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ লিখিব পাৰোঁ তেনেকৈ আমি প্ৰিপাৰেশ্যন চলাই আছোঁ গতিকে মই চলাই গৈ থাকিম গতিকে তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পাই যোৱা তো ইমানেই আছিলে ধন্যবাদ